नमस्कार छात्र छात्री आज पुनर बहुपदर 2.4 अनुशीलित लैसो 2.4 अनुशीलित एगार दु नम्बर अंककटा इतिम्य दिया आज तीन नम्बर विषय आलोचना ऊल्सो तीन नम्बर दिशे कि जदि एक्स माइनास वान पी एक्स उत्पादक है तेज तलर प्रति क्षेत्र कैरमान उलिया लगे तारण यह राशि तो पी एक्स उत्पादक पी एक्स मैं ये कथा से पी एक्स मैं ये बहुपद तो बहुपद इतार कि उत्पादक आम एट कथ जानी जदि उत्पादक है क्या राशि जो उत्पादक है तेरे बहुपदर शून्य यार ऊल गति केमते जाने रमान तीनी रमानर एक नम्बर तो करूँ प्रथम एनेक लिखीम जीतु एक्स माइनास वान जीत एक्स माइनास वान पी एक्स इकुअल कि एक्स स्क्वायर प्लस एक्स प्लस केर केर एटा उत्पादक उत्पादक गतिके पी एक्सर सलनी आम एक्स माइनास वान दिया एक्स माइनास वान इतना आम जिरो तो उलिया लगभ लगे के एक्स माइनास वान इकुअल जिरो एक्स इकुअल वान सहज मन रखे माइनास वान थे प्लास वान हम प्लास वान थे माइनास वान हम अर्थात इतना आम बुझा प्लास वान जीतने माइनास आखिर इकुअल कि हम जिरो तारे बहुपदर मान जिरो हम क्यों जीतु एक्स माइनास वान तो जो उत्पादक है ये मान तो जो इतना बहुए दूँ तार मान तो सदा जिरो ऊल उत्पादक हमें सही मान बहुवाले तमें बहुपत मान कि ऊल् शून्य ऊल् ये आम लिखिल आम जो पी वान कई राशि बहुत दूँ सभा पी एक्सर मान वान तेन्ते इतना थको कि एक्स स्क्वायर ठाईत आम बहुम वान स्क्वायर इतना एक्स आसे इतना बहुम वान एक्सर मान जी वान और के इत के सबा पी वानर मान आम कि जिरो लैसो जी उत्पादक जिरो ऊल् पी वानर मान आम कि बहुम जिरो तो इतना वान स्क्वायर कर वाने थकिल इन ए वान इत के थकिल जिरो वान वान प्लास कर टू प्लास के आम कार मान लगे केर मान लगे तो टू टाइप विपरीत सदे आ कि हम माइनास टू एटके निम्न निम्न केरमान पाई कि आम तेन्ते माइनास टू सहजते ऊल् पड़े केनेधरणे निश्चय बुझी पासा जीतु एक्स माइनास वान राशि तो पी एक्सर एट उत्पादक जो उत्पादक है तेनालीस माइनास वान जे आज इार आम शून्य तो उलिया लो लगे एक्स माइनास वान इकुअल जिरो इार शून्य तो वान अर्थात वान मान जो बहुपद बहुवा दूँ तेना तार मान सदा शून्य हम सीकार लिखो पी वान बहुवाले ये बहुपदर मान कि ऊल शून्य और सभी आम इतना कि यह मान बहुत दियारे केर मान तो ऊल् पड़े ठीक एक इतना आम जो तीन नम्बर अंक तो जाऊँ एक धरणे बाकी सबख एक मात्र यह सलनी हम इतना तीन नम्बर तो कैसा जीतु एक्स माइनास वान पी एक्स इकुअल के एक्स स्क्वायर माइनास रूट टू एक्स प्लास वानर एट उत्पादक गति के पी वान इकुअल जिरो जीत इतना वाने आज एक्स माइनास वान सीकार इतना वाने हम बाकी क्यों सलनी नगर दिन कर लिखीम कि इतना आम कि लिखीम पी वान इतना पी एक्सर सलनी वान बहुत के थको एक्सर मान वान तार स्क्वायर माइनास रूट टू एक्सर मान वान प्लस वान यार पी वानर वान मान तो जिरो पाई जी उत्पादक तो बहुत दिल यार मान कि है शून्य सभी इतना जिरो बहुत पी वान इकुअल जिरो के थकिल वानक वर्ग कर वाने हम माइनास रूट टू रूट टूए थकिल प्लास वान थकिल जिरो
इतना थकिल के माइनास रूट टू प्लस वान आम लगे केर मान इत के टूक राखी माइनास टू टू वान टू विपरीत सदे और रूट टू टू विपरीत सदे रूट टू विपरीत सदे दिले प्लस रूट टू वान टू विपरीत सदे अह ल्लास आया माइनास वान एटे केर मान ऊल तं कि रूट टू माइनास वान यल एन्सार बी तो एक इतना चार नम्बर तो एक लगे निश्चय तुम लोग पारा इत अवश्य अलग के दूटा आसे जीत दूटा आसे मैं अंको कर दीसूँ सब के चार नम्बर तो चला बकी अंश गोटेख एक खाली अंश कि हम चार नम्बर आज के एक्स स्कोर माइनास थ्री एक्स प्लस के दूटा के थका मैं कर दीसूँ इतना ये आगर दिन एक जीतने एक्स माइनास वन पी एक्स स्कुएल के एक्स स्कोर माइनास थ्री एक्स प्लस के एट उत्पादक गति के पी वान इकुएल जिरो पी वान तो क्या इार एक्स माइनास वन दिया माइनास दिन प्लस है बाकी गोटेख एक इतना आम पाल कि पी वान इकुएल के थकिल एक्स मान वान तरफ स्कोर थ्री एक्स मान वान प्लस के ये मान पाल कि जिरो एकक वर्ग गई एक इतना के थको माइनास थ्री इतना थकिल प्लस के जिरो इकुएल दूटा के हल दूटा के माइनास थ्री थ्री टू विपरीत सदे लगे कि हम प्लस थ्री इकुएल टू आइस के आम केर मान लगे केर मान हम कि हम ये पुरान संख्या आए ये विपरीत सदे गले हरण है अर्थात थ्री बै टू हम तं आम पाल केर मान पाल थ्री बै टू हो गल और एनेरणे आम तीन नम्बर अंकक लगे इतना चाबा यार पिछत तुम लोग तुम लोग राखी तुम लोग दु नम्बर अंक तो ठीक एने पढ़ा और सारक देखा यार आम चार नम्बर उत्पादक विश्लेषण कर लगे गई उत्पादक विश्लेषण कर तुम लोग भिडिओ तो चबा मेन किताब सदा उलिये लबा तक प्रश्नबी कि दिया अनुशीलनी आरम्भ कर मिलाई लबा तार पेबर धुनिया के यूट्यूबर बस्तुख उलिये लाइबा भिडिओर पर उलिये लही लिखी लबा तैयार तुम लोग सहज हो भिडिओं रिपीट कर सबा तैयार नियम मन पड़ो इतना चबा चार नम्बर उत्पादक विश्लेषण करा उत्पादक विश्लेषण करा थोड़ा हल एक नम्बर तो दिया आसे ने धरणर ट्वेल्व एक्स स्कोर माइनास सेवेन एक्स प्लस वान ये अंक तो जेतिया आमी करिबोले जाम ट्वेल्व एक्स स्कोर माइनास सेवेन एक्स प्लस वान केनेके करे मैं आगत देखुवाई दिसु सदा यार प्रथम पद आज ट्वेल्व एक्स स्कोर और तृतीय पद आज वान यार एक ध्रुव संख्या जीवन संख्या दिया आसे वास्तव संख्या क्या बार इतना ट्वेल्व और इतना वान वान और ट्वेल्व दूटा पूरण कर लगा ट्वेल्व इंटू वान इकुअल कि हल ट्वेल्व आम बुझी पाल बार हल यार बार ये बार ट्वेल्व से ये ट्वेल्व इने दूटा खंड भाग करा जग जोग वियोग सेवेन पा जाए जोग वियोग ट्वेल्वक एने दूटा खंड भाग लगे जग जोग वियोग हम सेवेन माइनास सेवेन है इतना चबा मैं जो एने थ्री इंटू फोर इकुएल कि है ट्वेल्व अर्थात तीन चार गुण बार ई और चार लगलि सत है दूटा जो मैं माइनास दूँ तनिट माइनास चार माइनास तीन और चार माइनास हम कई हम सतटा तारे मैं ट्वेल्वक के भागिश ट्वेल्वक भागिशो थ्री इंटू फोर हिसाब थ्री इंटू फोर हिसाब जैसे भागिम इ थ्री इंटू फोर इकुएल ट्वेल्व
তেনহলে এটা 3 আর এটা 4 দুটাকে যদি লগ করো আমি কিমান হবো 7 তাহলে মোর ভাঙনিটো এনেকুয়া 12x স্কয়ার মাইনাস 3x মাইনাস 4x কি দিছো তিনিটা আর সাইটা লগ হলে 7টা হয় প্লাস 1 অলপমান মনলে বুঝি পাবা সহজতে তাহলে এয়া 3 4 গুণ 12 হেয়া 12 উলাইছে তিনিটা আর সাইটা লগ হলে 7টা এই 7টা উলাইছে এবার দুটার পর দুটা খন্ড অনুহরি ইহত কমন লব লাগে সাবা তিনিরে বারো হরণ যায় তাহলে তিনি কমন যাব এটা এটা এক্স আছে এটা দুটা গতি এতে কমন যাব এটা এক্স সদায় নিম্নতম মানটো কমন যায় থ্রি এক্স যেতিয়া কমন লবা এই দুটার পর থ্রি এক্স কমন লৈছো থ্রিরে তেনহলে টুয়েলভ হরণ করলে কিমান হব ফোর তিন চারি গুণ বারো চারি ওলাব এক্সের ইয়া হরণ করলে এটা এক্স থাকিব মাইনাস থ্রি এক্স বাহির ওলাইছে এটি কি থাকবে ওয়ান পূরণ করলে আগ আকৌ অংশ আগর অংশটোর বাবা তিন চারি গুণ বারো এক্স এক্স পূরণ করলে এক্স স্কোয়ার থ্রি এক্স আর ওয়ান পূরণ করলে থ্রি এক্স এই দুটাটো ঠিক একধরনের কমন লব লাগে যেতিয়া মিল না থাকে এটাও তেতিয়া ওয়ান কমন লব লাগে এটা মাইনাস আছে কারণে মই মাইনাস ওয়ান কমন লৈছো তেতিয়া ভিতরত কি থাকিব মাইনাস ওয়ানের ফোর এক্সক কমন ললে মাইনাস ওয়ানটো যদি আমি লওঁ এতিয়া ফোর এক্সে থাকিব ফোর এক্স আর মাইনাস ওয়ান পূরণ করলে ফোর এক্সে হয় মাইনাস ফোর এক্স প্লাসে মাইনাসে মাইনাস ওয়ান কমন হলে সি ওয়ান থাকিব তাহলে এই দুটা অংশ সদায় একে ওলায় ইয়াতো আমি কি কমন লৈছো তেনেহলে মাইনাস ওয়ান তেনহলে এই কমন লওয়া অংশ আছে থ্রি এক্স আর মাইনাস ওয়ান তেনহলে ই এটা হব থ্রি এক্স আর মাইনাস ওয়ান অর্থাৎ এই অংশটো আর এই অংশটো আর এই দুটার ভিতর এটা আহিব ফোর এক্স মাইনাস ওয়ান এইখিনি হচ্ছে অ্যান্সার কারণে মন দিব লাগিব আমি প্রথম এই মাজর অংশটো এই মাজর অংশটো কেনেকে ভাঙা হয়েছে ইয়াত চাবা টুয়েলভ আর ওয়ান ইন্টু করলে টুয়েলভে হয় এয়া মই টুয়েলভ লিখেছো টুয়েলভক এনে একটা খণ্ডত ভাগ করব লাগে যাক যোগ বিয়োগ করলে সেভেন হয় মাইনাস সেভেন এক্সর কথাটো এক্সটো পাঁচত আনি লগ লগাই দিলেই হয় মাইনাস সেভেন হয় তিন চারি গুণ বারো তিন আর চারি লগ হলে সাত হয় এয়া মিলাই লৈছো মই আর এনে ধরনের এইবার আমি খালি কি করেছো দুটা খণ্ডত আমি ইয়াক কমন কমন লৈছো ইয়াত লৈছো থ্রি এক্স কমন আর ইয়াত লৈছো ওয়ান কমন কারণ যি অংশ কমন যায় এক কমন নগলে ওয়ান কমন লোক লাগে মাইনাস আছে কারণে মাইনাস ওয়ান কমন লৈছো এইবার ঠিক একে ধরনের অংশ মই তোমালোকে দুই নম্বরটো করিবা মই এবার তিন নম্বর অঙ্কটো দিছো তিন নম্বর অঙ্কটো আছে কি সিক্স এক্স স্কোয়ার প্লাস ফাইভ এক্স মাইনাস সিক্স ইয়াক যেতিয়া করবলে যাম সিক্স এক্স স্কোয়ার প্লাস ফাইভ এক্স মাইনাস সিক্স ইয়াত ইয়াত কিন্তু ডাঙর একটা অংশ হয়ে পড়ল ছয় ছয় ছয়ত্রিশ সিক্স সিক্স যার থার্টি সিক্স থার্টি সিক্স প্রথম পদ আর প্রথম পদ আর তৃতীয় পদ দুটা পূরণ করেছো প্রথম পদর সংখ্যাটো আর তৃতীয় পদের সংখ্যাটো আমি কি করেছো পূরণ করেছো কি মানুষে থার্টি সিক্স থার্টি সিক্সক এনে দুটা খণ্ডত ভাগ করব লাগে ইয়াক এনে দুটা খণ্ডত ভাগ করব লাগে যাক যোগ বিয়োগ করলে ফাইভ ওলায় তাতে যেতিয়া নেওতাটো পড়িবি তেতিয়া চাবা ফোর নাইন জার থার্টি সিক্স ফোর নাইন জার থার্টি সিক্স ফোর নাইন জার কি হয় থার্টি অর্থাৎ চারি ন গুণ ছয়ত্রিশ এই ছয়ত্রিশ চাবা নৰপৰা চারি গলে নৰপৰা যদি আমি চারি বাদ দিং তেনহলে কি থাকে পাঁচ থাকে এয়া ইয়াত পাঁচ আছে তার মানে ইয়াত ডাঙরটার পৰা সৰুটো কি কৰিব লাগিব বিয়োগ কৰিব লাগিব ইয়াতে প্রথমতে আমি ভাঙি লব লাগিব প্রথমতে আমি ভাঙিব লাগিব আর এই দুটাক আমি যোগ বা বিয়োগ করব লাগিব দুটাক যোগ করলে থার্টিন হব তেরো হব নয় চারে তেরো তেরো নাই ইয়াত তেনহলে আমি এটা যোগ করিম এটা বিয়োগ করিম ডাঙরটো যোগ করেছো বিয়োগ যোগত রাখিছো সৰুটা বিয়োগ করেছো নৰপৰা চারি গলে পাঁচ এয়া পাঁচ আছে যোগত আছে তাৰমানে আমি বুজি পালোঁ ইয়াত এই মিলাওতে এইখিনিত অলপ অসুবিধা হয় ইয়াত প্লাসত থাকিলে ডাঙরটো আগফালে আহিব সৰুটো পিছফালে যাব যদি মাইনাসত থাকে তেনহলে ডাঙরটো মাইনাসত হব সৰুটো প্লাসত হব এইখিনি মিলাব লাগিব পাম নিশ্চয় হেনে অঙ্ক তেনহলে ইয়াতে আমি এই ছয়ত্রিশক ভাঙিছো তেনহলে দুটা খণ্ডত কি কি চারি আর নর
তেনহল ইয়া থাকিব 4 6 x স্কয়ার ইয়ার প্লাস অফ হল 9 x মাইনাস 4 x মাইনাস 6 ইয়া 6 9 গুণ 37 হে 37 টু মিলিছে 6 6 37 হেতু মিলিব লৈব 9 টাৰ পৰা 6 টা বিয়োগ গলে কিটা থাকিব 5 টা হেতু মিলিছে ওদিকে এবাৰ আমি কৰিম কি ইয়া দুটাৰ পৰা কমন লম কি অংশ কমন যায় ইয়াক দুইৰে হৰণ যায় ইয়াক না যায় তেনলে দুইৰে না যাব ইয়াক তিনিৰে হৰণ যায় ইয়াক তিনিৰে হৰণ যায় তেনলে আমি ইয়াক কেৰে কি কমন লব লাগিব তিনি সমানে দুটাকে হৰণ যোৱা অংশ কমন যাব তিনি কমন ললে তিনি আৰু ইয়াত এটা আছে গতিকে নিম্নতম মান এক্স এইটো কমন লৈছোঁ তিনিৰে ছয় হৰণ কৰিলে কিমান হ'ব দুই এক্স এটা হৰণ গ'লে কি এটা থাকিব এটা এক্স এ প্লাছ প্লাছ থাকিল তিনিৰে ন হৰণ গ'লে কি হ'ব তিনি এক্সটো বাহিৰত ওলাইছে তেনেহ'লে এই অংশখিনি থাকিল ঠিক ইয়াতো একেধৰণে আমি ইয়াত কৰিম কি কি কমন যাব ইয়াক দুইৰে হৰণ যায় ইয়াকো দুইৰে ইয়াক তিনিৰে যায় ইয়াক নাযায় গতিকে দুইৰে কমন যাব তেনেহ'লে আমি ইয়াতে কমন ল'ম কি দুই দুয়োটাকে সমানে হৰণ যোৱা অংশটো কমন যাব দুই কমন ল'লে ইয়াত থাকিব দুইৰে চাৰি হৰণ কৰিলে দুই এ এক্স টু এক্স ইয়াত মাইনাছে মাইনাছে ইয়াত প্লাছ হ'ল দুইৰে ছয় হৰণ কৰিলে কি হ'ব তিনি সদায় মনত ৰাখিবা এই অংশ দুটা একে ওলায় এই ৰৈ যোৱা অংশ দুটা সদায় একে থাকিব যদি বেলেগ ওলায় তেনেহ'লে গম পাবা অংকটো ভুল হৈছে এইবাৰ আমি কৰিলোঁ কি কমন লোৱা অংশ হ'ল থ্ৰী এক্স আৰু মাইনাছ টু এই কমন লোৱা অংশ দুটা এটা হৈছে আৰু এই দুয়োটাৰ ভিতৰত কেইটা ল'ব লাগিব এটা ল'ব লাগিব তেনেহ'লে আমি এইখিনি বুজি পাইছোঁ কেনেধৰণে কৰা হৈছে তেনেহ'লে এনেধৰণে আমি উৎপাদক বিশ্লেষণবিলাক কৰিব লাগিব ঠিক তেনেধৰণে চাৰি পাঁচ নম্বৰটো একেধৰণৰ ঠিক তেনেধৰণে মই এইবাৰ পাঁচ নম্বৰ অংকটো কৰিছোঁ তোমালোকে চাৰি নম্বৰ অংকটো ঘৰত কৰিবা একেধৰণৰ যিহেতু কৰি ল'বা তোমালোকে নিজেও চেষ্টা কৰিব লাগিব বুজিবৰ কাৰণে চেষ্টা কৰিব লাগিব মই এইবাৰ আৰু বুজাই দিছোঁ ক'ৰবাত যদি সকজা আছে ওলাই পৰিব এতিয়া আছে পাঁচ নম্বৰ টু এক্স স্কুৱাৰ প্লাছ এক্স মাইনাছ 45 এইবাৰ ইয়াৰ আছে টুৱাইচ এক্স স্কুৱাৰ প্লাছ এক্স মাইনাছ 45 ইয়াত ভালদৰে মন দিবা টু আৰু 45 টু 45 টু ইনটু 45 ইকুৱেল 90 এইবাৰ এই 90ক এনেটা খণ্ডত ভাগ কৰা যাক যোগ বিয়োগ কৰিলে এটা পদ পোৱা যায় এতিয়া এক এটা আছে তাৰমানে উজ্জ হৈ ওৱান পোৱা যায় আমি ন দহ গুণ 90 বুলি পাব পাৰোঁ 10 পূৰণ 9 10 আৰু 9 পূৰণ কৰিলে কিমান হয় 90 হয় 10টাৰ পৰা যদি 10টাৰ পৰা যদি আমি এটা 9 বিয়োগ কৰি দিওঁ কেইটা থাকিব এটা ইয়াৰ লগত যদি এক্স দিওঁ এয়া এক্স এক্স এয়া এক্স এক্স থাক দি যাব এইবিলাক দিয়া নাই আমি সংখ্যাটো দিছোঁ খালি তেনেহ'লে আমি 90ক ভাগিম 10টা আৰু 9 10 গুণ 90 বা 10 9 গুণ 90 10টাৰ পৰা 9টা কমি গ'লে এটা থাকিব ইয়াত 10টাৰ পৰা 9টা কমি গ'লে এটা থাকিব এতিয়া বুজাৰ সুবিধাৰ কাৰণে দিছোঁ মই তেনেহ'লে আমি ইয়াতে ভাঙিব পাৰিম টুৱাইচ এক্স স্কুৱাৰ ইয়াতে থাকিব 10 এক্স মাইনাছ 9 এক্স 9 এক্সটো মাইনাছত কিয় দিছোঁ 10টা যোগত তাৰ পৰা 9টা কমি গ'লেহে এটা থাকিব সেইকাৰণে ডাঙৰটো যোগ দিছে মাইনাছ 45 এইবাৰ আমি এই অংশবিলাকৰ পৰা কি কৰিম আমি কমন ল'ম কেনেধৰণে কমন ল'ম ইয়াত ইয়াত আমি কমন ল'ম চাবা ইয়াত দুইৰে হৰণ যায় ইয়াকো দুইৰে হৰণ যায় কমন যাব কি দুই তেনে কমন গৈছে দুই ইয়াত এক্স আছে ইয়াত এক্স দুটা আছে নিম্নতম মানকেইটা এটা গতিকে এটা কমন গৈছে এক্স তেনেহ'লে ইয়াত থাকিব এটা এক্স প্লাছ এইবাৰ দুইৰে দহক হৰণ কৰিলে কিমান থাকিব পাঁচ এক্সটো বাহিৰত ওলাইছে তেনেহ'লে এক্স প্লাছ ফাইভ তো ইয়াতো সেই একেধৰণে এক্স প্লাছ ফাইভ থাকিব লাগিব ইয়াত চাবা নৰে 45ক 45ক হৰণ যায় তেনেহ'লে ইয়াত আমাৰ কি কমন যাব ন কমন যাব নটো বাহিৰত ওলাই আহিলে ইয়াত থাকিব কি এক্স মাইনাছে মাইনাছে ইয়াত প্লাছ নৰে 45ক হৰণ কৰে তাৰমানে এনেকুৱা 45 বাই মাইনাছ 9 মাইনাছ মাইনাছ কটা গ'ল নৰে
40 হৈ কত দিলে কি মান হ'ব 5 ওলাব 5 নং 45 তেনহলে ইয়াত কি মান ওলাল 5 তেনহলে আমি বুজি পালো ইয়াত কমন যোৱা অংক হল 2x minus 9 তা আৰু এটা হল কি x plus 5 অংক এটা কাৰণ এই দুটা হৈছে তার আনসার তেনহলে আগৰ দৰে একে ধৰণে কৰা হৈছে এনে ধৰণে আমি আগুৱাই যাব লাগিব বাকি 5 নম্বৰটো দিয়া হল ঠিক তেনহলে 6 নম্বৰটো ছয় নম্বৰটো তোমালোকে কৰিবা এতিয়া ওৱাই স্কোৱাৰ আগত ওৱান আছে আৰু 65 পূৰণ কৰিলে 65 হ'ব এতিয়া 5 13 65 5 আৰু এটা 13 হ'ব এটা 18 ওলাব এইটো কৰিব পাৰিবি এবাৰ মই 7 নম্বৰটো কৰিছোঁ এতিয়া চাবা ইয়ার 7 নম্বর অঙ্ক 7 নম্বর অঙ্কটোত কি আছে পি স্কয়ার প্লাস 14 পি প্লাস 13 ইয়াক আমি যদি কৰিবলৈ যাও সবা পি স্কয়ার প্লাস 14 পি প্লাস 13 এবার 13 ক ইয়াত কি আছে 1 1 আর 13 ইনটু কৰিলে কি হ'ব 1 ইনটু 13 ইকুয়াল 13 থাৰ্টিনক এনে দুটা খণ্ডত ভাগ কৰা যাক যোগবিয়োগ কৰিলে 14 হয় তেনহলে 13 আৰু ইয়াত ভাগ কৰিব লাগে 13 আৰু 1 ডটে লক কৰিলে 14 হ'ব তাৰণে আমি ডাইৰেক্ট 13 প্লাছ 1 ইকুৱেল কি হয় 14 ইয়াত 13 প্লাছ 1 14 তাৰণে এটা 13 হ'ব এটা 1 হ'ব তে 14 হ'ল তেনহলে ইয়াত আমি ডাইৰেক্ট এনেকৈ লিখিম পি স্কোৱাৰ প্লাছ 13 পি এটা আৰু এটা লিখিম কি 1 পি 13টা আৰু এটা লগ হ'লে 14টা 13 এগুণ 13 পূৰণ কৰিলে 13 হ'ব লাগে যোগবিয়োগ কৰিলে 14 হ'ব লাগে আৰু ইয়াত থাকিল 13 তেনহ'লে ইয়াত আমি ইয়াৰ কমন যাব কি ইয়াত যেটো বেলেগ সংখ্যা নাই গতিকে পি কমন যাব ভিতৰত থাকিব পি প্লাছ 13 আৰু ইয়াতো 1 কমন যাব ভিতৰত থাকিব পি প্লাছ 13 1 কমন গ'ল 1 এর পি হরণ করলে পিএ হব 1 এর 13 হরণ করলে 13 হব তে কমন যাওয়া অঙ্ক দুটা কি হল এটা হল পি প্লাস 1 আর আনটো হল কি পি প্লাস 13 তাহলে নিশ্চয় বুঝি পাইছা আগর বিলাকর দরে একই এবার আমি লাস্ট অঙ্ক এটা দিব লাইছো 8 নম্বর অঙ্কটোত এটা মাইনাস চিহ্ন আছে সেইভাবে মই এটা দিছো তোমালোকে 9 নম্বর অঙ্কটো করিবা এতিয়া চাবা 8 নম্বৰ অংকটো কি দিয়া আছে ইয়াকনো কেনেকৈ কৰিব পাৰি মাইনাছ থাকিলে আমাৰ কিবা অসুবিধা হ'ব নেকি এতিয়া চাবা 8 নম্বৰটো মাইনাছ 18 প্লাছ 11 এক্স মাইনাছ এক্স স্কোৱাৰ এইবাৰ ইয়াক প্ৰথমতে আমি ইয়াক সজাই ল'ম সমাধান মাইনাছ 18 প্লাছ 11 এক্স মাইনাছ এক্স স্কোৱাৰ আমি ইয়াক প্ৰথমতে সজাই লওঁ এক্স স্কোৱাৰটোক ঘাট হিচাপত আমি মিলাই ল'ব লাগে এক্স স্কোৱাৰটোক আগত আনিলোঁ তাৰপিছত আনিলোঁ আমি 11 এক্স মাইনাছ 18 এইবাৰ আমি কৰিম কি ইয়াত মাইনাছডাল আগত থাকিলে ইয়াক গোটেইখিনিকে কমন লৈ ল'ব পাৰোঁ বাহিৰত উলিয়াই আনিব পৰা মাইনাছডাল মই বাহিৰত উলিয়াই আনিলোঁ ভিতৰত থাকিব তেনেহ'লে এক্স স্কোৱাৰ প্লাছে মাইনাছে মাইনাছ 11 এক্স মাইনাছ 7 আছে এতিয়া প্লাছ 18 আমি এই মাইনাছডাল সদায় লগত লৈ যাব লাগিব পিছত আমি মুক্ত কৰি দিম ইয়াত এই ভিতৰৰ অংশখিনি উৎপাদক বিশ্লেষণ এইবাৰ ইয়াত 1 আছে আৰু ইয়াত আছে 18 অৰ্থাৎ 1 ইনটু 18 ইকুৱেল 18 ইয়াক এনে দুটা খণ্ডত ভাগ কৰিবলৈ যাক যোগবিয়োগ কৰিলে 11 হয় আমি ডাইৰেক্ট এনেকৈ লিখিব পাৰোঁ 9 দুগুণ 18 এয়া 9 দুগুণ 18 এয়া 9টা আৰু 2টা লগ কৰিলে 11টা তেনহ'লে আমি ইয়াত লিখিব পাৰোঁ 9 আৰু 2 অৰ্থাৎ 9 বিয়োগ 2 আৰু বিয়োগ 9 এই দুয়োটা লগ হ'লে কি হ'ব বিয়োগ 11 হৈ আছে দুটা আমি বিয়োগত দিলে ইয়াত ইয়াত 11 আছে ইয়াত যোগত আছিল যদিও আমি ইয়াত মাইনাছ তেল কমন লৈছোঁ মাইনাছত আছে কাৰণে আমি ইয়াত মাইনাছত লিখিব লাগিব এনেধৰণে এক্স স্কোৱাৰ মাইনাছ 2x মাইনাছ 9x প্লাছ 18
নটা আর দুটা লগ হলে এগারোটা পাওয়া যায়, এয়া এগারোটা। এইবার আমি কি করি, ইয়াত কমন লম, মাইনাসাল ইয়াত থাকক, ইয়াত আমি দ্বিতীয় বন্ধনী দিছো, এইটার পর কমন লম, এক্স কমন যায়, এক্স কমন ললো, ইয়াত এক্স থাকিল আর ইয়াত মাইনাস টু থাকিল, এক্স টু বাইরে ওলাইছে, ইয়াত মাইনাস নাইন কমন যায় কারণ নাইনের এইটিনক হরণ যায়, সেইভাবে ইয়াত থাকিব এক্স, প্লাসে মাইনাসে মাইনাস, নরে অঠর হরণ করলে কি ওলাব, টু ওলাব, এইখিনি থাকিল, ইয়াত মাইনাস এই কমন লওয়া অংশ দুটা থাকিল, এক্স মাইনাস নাইন এই এটা, আর এই দুটার ভিতর এটা এক্স মাইনাস টু, এই দুটাই হচ্ছে তার উত্তর। ইয়াক বন্ধনীমুক্ত করলে ইয়াত চিনবিলা সলনি হয়ে যাব, নাইবা এনেকে রাখিলেও কোনো অসুবিধা নহয়, কারণ পূরণত থাকিলেও এইখিনিতে এনসার লিখিব পারি, নাইবা ইয়াক মাইনাস করে দিব লাগবে, ইয়াক এনেকে লিখিব পারি, প্লাসে মাইনাসে মাইনাস এক্স, মাইনাসে মাইনাসে প্লাস নাইন, আর ইয়াত প্লাসে মাইনাসে মাইনাস এক্স, মাইনাসে মাইনাসে প্লাস টু, এনেকেই লিখিব পারি, কিন্তু ইয়াত রাখিলেও হয়ে যাব। গতি আমি বুঝি পালো এই বস্তুখিনি, ইয়ার লগে লগে আমি চারি নম্বর অঙ্কখিনি উৎপাদক বিশ্লেষণ আমি সম্পূর্ণ করলোঁ। তোমালোকক ইয়াৰে মাজে মাঝে এৰি থৈ দিয়া হৈছে, এইবিলাক তোমালোকে ঘৰত চেষ্টা কৰিবা, পিছত ছাৰক দেখুৱাবা। আজি ইমানতে অন্ত পৰিল, ইয়াৰ পিছৰ ভিডিঅ'বিলাকক ইয়াৰ দুদিন পিছত তোমালোকক আকৌ দিম। তোমালোকে এইকেইদিনত এই উৎপাদক বিশ্লেষণ অংককেইটা কেনেধৰণে কৰা হৈছে এইবিলাক চাবা। এইখিনিতে এটা কথা কওঁ, তোমালোকৰ সেৱাৰ আণ্ডাৰত ফাৰ্ষ্ট ইউনিট পৰীক্ষা হ'ব, নিশ্চয় ৰুটিন পাইছা, আর সেইমতে ৰুটিনবিলাকত তোমালোকে এখন বহি বনাবা, পরীক্ষার যে ধরনের বহি বনোৱা হয় পরীক্ষার এখন বহি বনাবা, আর তাত উত্তরবিলাক সুন্দরভাবে লিখিবা, প্রশ্নখন দিয়া হব আর ৰুটিন মতে প্রশ্ন দিয়া হব, আর সেইমতে তোমালোকে উত্তরবিলাক করে ধুনিয়াকে তুলি রাখিবা, পিছত এইবিলাক সেন্ড করে দিবা। ধন্যবাদ।